हेलो फ्रेंड्स आशा करो आपनलोকৰ ভাল আই শিলঙৰ ওয়েদাৰটো খুব ধুনিয়া অলপ অলপ বৰষুণ দিছে অলপ অলপ ৰ'দ দিছে ভাবিলো ক্যাপুচিনো কফিয়ে বনাও আহকচোন চাও ৰেচিপিটো কেনেকৈ বনাব লাগে ক্যাপুচিনো কফি ঘৰত বনাবলৈ 2 কাপ কফি বনাবলৈ আমাক 2 কাপ গাখীৰ লাগিব গাখীৰখিনি কিন্তু ফুল ফেট হ'ব লাগিব একদম ক্ৰীমি টাইপ গাখীৰখিনি হ'বলৈ ডাঠ গাখীৰ আৰু কফি লাগিব 4 টিস্পুন আৰু চেনি লাগিব 2 টিস্পুন অকল এইখিনি সামগ্ৰী লাগিব এতিয়া আহকচোন বনাও ক্যাপুচিনো কফি কফিখিনিৰ লগত চেনিখিনি মিলাই দিলো আৰু খুব ভালকৈ ফেটিব লাগিব খুব ভালকৈ বিট কৰিব লাগিব যেতিয়ালৈকে ক্ৰীমি টেক্সচাৰ নহয় একদম ঘুটি থাকিব লাগিব আৰু অলপ অলপ গৰম গাখীৰ দিব লাগিব এনেকৈ 10-15 মিনিটমান আমি ফেটিব লাগিব লৰাইও আছো আৰু ইফালে মই গাখীৰখিনিও গৰম হ'ব দিছো মই এইটো প্ৰসেছতে লৰাই আছো মেচিন নোহোৱা কৰি ক্যাপুচিনো কফি দেখিব আপোনালোকে সাইজটো অলপমান ইনক্ৰিজ হৈ গৈছে ফ্লাফি হৈ গৈছে আৰু ক্ৰীমি টেক্সচাৰ এটা আহিব তেতিয়া হৈ যাব আৰু 5 মিনিটমান লৰাব লাগিব 15 মিনিটছ মান মই এনেকৈ ফেটিছো ফেটাৰ পিছত এইটো ক্ৰীমি টেক্সচাৰ এটা আহিছে দেখিছেনে কিমান ধুনীয়া হৈছে এতিয়া কফিখিনি বনাব পৰা হৈ গ'ল আৰু এইখিনি এই কাপটোত এইখিনি লেয়াৰ ফাৰ্ষ্ট দিব তাৰপিছত গৰম গাখীৰখিনি দিম তাৰপিছত লৰাই দিম আহকচোন চাওঁ প্ৰচেছটো এইখিনি এনেকৈ দি আছোঁ এটা লেয়াৰ কৰি দিছোঁ অলপমান কষ্ট হয় বাৰু মেচিন নোহোৱা কৰি হাতখন এনেকৈ বহুত ফেটিব লাগে হাতখন বিষাই এতিয়া মোৰ হাতখন বিষাইছেই বাৰু এতিয়া মই গৰম গাখীৰখিনি দিম এইখিনি হৈ গ'ল আৰু এতিয়া গৰম গাখীৰখিনি দিয়াৰ পিছত ভাল কৰি লৰাই দিম গৰম কৰা গাখীৰখিনি দি দিম চাবচোন কেনেকৈ দিছোঁ অলপমান দি দিব আৰু ভালকৈ লৰাই দিব এতিয়া ক্যাপুচিনো কফি হৈ গ'ল কিমান ধুনীয়া লাগিছে দেখাত একদম ক্ৰীমি এতিয়া মই ইয়াৰ ওপৰত এটা ডিজাইন দিম और हार्ट शेपत काटि लैसो और कापटोर एकदम মাজত দিম যাতে हार्ट शेपটো ওলাই और ওপৰৰ পৰা মই কফিখিনি দিম যাতে বিয়পি না যায় কফিখিনি মোৰ ছোৱালীজনীয়ে মোক হেল্প কৰি দিব দে এইটো কাম কৰোতে মোৰ টিকলিজনীয়ে এয়া মোক হেল্প কৰি আছে তাই মোৰ ক্যাপুচিনো কফি হৈ গ'ল মোৰ টিকলি মাইনাজনীয়ে মোক বহুত সহায় কৰি দিলে দেই আশা কৰোঁ আপোনালোকৰ মোৰ ৰেচিপিটো ভাল লাগিলে যদি ভাল পালে কাইণ্ডলি সাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব থ্যাংক ইউ সো মাচ